কাৰ্বি পাহাৰ পাইছোহি। কাৰ্বি পাহাৰৰ সৌন্দৰ্য উপভোগ কৰিবলৈ আহিছোঁ। লগতে আপোনালোকক উপভোগ কৰাম। চাই থাকিব মোৰ ইউটিউব চেনেলটো। ৰাস্তাটো বৰ সন্তোষজনক নহয় দেই, তথাপিও আহি আছো উপভোগ কৰিবলৈ। বহুত ধুনীয়া লাগিছে সঁচাকৈ। আহিব এপাক সকলো চাবলৈ। এই আমাৰ লগত গৈ আছে মোৰ সতীৰ্থ ভাইটি দীপাংকৰ। ৰাস্তাৰ মাজে মাজে পানী আৰু লগত আছে মোৰ বন্ধু দিব্য। বহুত ধুনীয়া লাগিছে সঁচাকৈ আহি পেলাই। আহিব এপাক প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰিবলৈ সকলো। সঁচাকৈ সুন্দৰ। এয়া আমি পাৰ হ'বলগীয়া হৈছে পানীয়েদি। ৰাস্তাটো বৰ সন্তোষজনক নহয়। আহিছোঁ দেই নেথাৰ খোপা। ৱাও ধুনীয়া লাগিছে। পাইছোহি আৰু গন্তব্যস্থান, বেছি দূৰ নাই। আকৌ পানী ৰাস্তা পাৰ হ'ব লাগিব। প্ৰাকৃতিক পৰিৱেশ বুলিলে সঁচাকৈ ধুনীয়া, আৰু ইয়াত আহি সঁচাকৈ ভাল লাগিছে দেই। আহিব সকলো এপাক। এয়া লাহে লাহে কৰি এখোজ দুখোজকৈ আহি আছো আৰু দেই। ধুনীয়া পৰিৱেশ, চবফালে ফ্ৰী হাৱা খাবলৈ পাইছোঁ।
ভালেই লাগিছে আহি অকণমান কষ্ট হৈছে তথাপি আহিছোঁ দেই এয়া আমি আগবাঢ়ি গৈ আছোঁ গন্তব্যস্থানলৈ খালি বাইকখন আগুৱাই নাযায় আৰু ৰাস্তাটো বৰ ভাল নহয় যিমান দূৰ পাৰিলোঁ আনিলোঁ আৰু দেই এইটো কি খেতি হয় নাজানো দেই এইটো কি ধান এইয়া পাহাৰৰ ওপৰতো ঘৰ সঁচাই আগতে শুনিছিলোঁ আৰু আজি দেখিলোঁ পাহাৰৰ ওপৰৰ ঘৰ ওচৰতে আহিছে দুই এজন আমাৰ লগতো Rongthelan boleh ke? Rongthelan. ঠাই দুখৰ নাম ৰংথেলাং দেই আজি জানিলোঁ আহি পেলাই খানা কি আছে দুৰ্গম হে ৰাস্তাবোৰ বৰ সুবিধাজনক নহয় দেই নতুন প্লেচ হয় এজন পৰিছে আমাৰ লগত এজন পৰিলে হাঁহি উঠিছে কোন চাৰে প্ৰথমবাৰ আহিছো দেই আহি নোপোৱা জেগাত ৰাম ৰাম একদম ভিতৰুৱা জেগা ৰাস্তা তেনেকৈ নাই আৰু দেই আহিছোঁ বগাই বগাই এতিয়ালৈকে পোৱাগৈ নাই আৰু অলপ দূৰ আছে আৰু ৰাস্তাই হেৰাই গৈছে অহা নাই আজি প্ৰথম আহিছোঁ সেয়া পাহাৰ বগাইছোঁ কমাণ্ডৰে লগতে ঘাম বাছ হৈ গৈছে আৰু দেই বহুত দূৰ খোজকাঢ়িলোঁ এইজন উঠিব পৰা নাই ভাগৰিয়ে পৰিলে
ময়ো ভাগৰি পৰিছো আৰু নোৱাৰিছো দেই বহুত কষ্ট হৈছে এই দুজন উঠিব নোৱাৰো তলৰ দুজন সেয়া আমাৰ কাৰ্বি ভাইটি দুটা লগ পাইছো আৰু কিমান দূৰ আছে হা আধা আছে আৰু পাহাৰ বগাই বগাই চেনিমাহে গানহে ওলাব এতিয়া নোৱাৰিছো আৰু তথাপি চেষ্টা সাধ্য একো নাই বুলি কয় গৈ আছো আগবাঢ়ি কিবা এটা চাম বুলি জীৱনত অভিজ্ঞতা ওলাই গৈছে আজি ওপৰত মানুহ আছেনে আৰ্মি ট্ৰেইনিঙতো ইমান কষ্ট নিদিয়ে যিমান দূৰ বগালো ওপৰত ওপৰ আৰু কিমান আছে ককাই কিমান দূৰ আছে আৰু কিমান দূৰ আছে ওপৰ বহুত দূৰ আছে বুকুখন ধক ধক কৰি গৈছে আৰু দেই নোৱাৰিছো তথাপি আৰু গৈ আছো যিমান পাৰো তলফালে ধুনীয়া তলফালে পাহাৰৰ পানী গৈ আছে কেমেৰা লেন্সত ঢুকি নোপোৱাই এইবাৰ একদম বিপদসংকুল সতীৰ্থ দুজন পিছ পৰি আহিব নোৱাৰা হৈছে ইমান ডেকা ল'ৰাকেইটা পিছফালে কেনেকে হ'ব এই দুজন নোৱাৰিছে কেকাই গেছে পিছ পৰিছে পানী বটলটো অলপ থবা দেই ৰাস্তা এতিয়াহে পাইছো এয়া পাহাৰ বগাবলগীয়া হৈছে ভাগ্য ভাল চিলিম মাৰিছিলে অলপতে বাচিছো দেই ইয়ালৈ অহাটো বৰ সহজ কাম নহয় জীৱনত এবাৰ আহিলো দুবাৰ হা কম যিটো ৰাস্তা পাহাৰ বগাই বগাই আহিছো আৰু
ৰাস্তা নাই, বাঁহৰ তলে তলে যাব লাগিব এতিয়া। সঁচাকৈ ক'বলৈ গ'লে এটা অভিজ্ঞতা জীৱনত, পাহাৰ বগোৱা। সেই বাবু চেণ্ডেলযোৰ বেছি শ্লিম মাৰিছে, সেইযোৰ বেছি সুদা ভূঞা খাই বেছ আছিলে নেকি? ইপাত বেছি যাওঁ নে সুদা ভূঞা যাওঁ নে সুদা ভূঞা যাব লাগিব। বিপদতকৈ বিপদ সংকুল যাত্ৰা এয়া। এয়া গৈ আছো আগবাঢ়ি আকৌ, এতিয়ালৈকে পোৱাহিয়ে নাই আৰু কিমান দূৰ আছে ঠিকানা নাই। পোৱাহিয়ে নাই, গা জোল বাছ হৈ গৈছে। অৱস্থা কাহিল। আহি আছো, দুজনমান পিছ পৰি ৰৈছে খালি। বহুত পিছ পৰি গ'ল দুজনমান, আমি বহুত আগবাঢ়ি আহিলো। আকৌ বিচাৰি যাবলগীয়া হৈছে দেই, দুজনমান থাকি আহিলে। ইয়াততো সৰু ল'ৰা ছোৱালী আৰু ছোৱালী আহিবতো প্ৰথমতে নোৱাৰিব, যিহেতু ৰাস্তা বৰ ভয়ানক, দুৰ্যোগজনক। আমি যিমান পাৰোঁ দেখাই আছো আৰু। সেই দুজন থাকি আহিলে, পিছৰ দুজন। আকৌ আগবাঢ়িছো আৰু। ইমান গৰম, জীৱনত কেতিয়াও হাৰ মানিব নালাগে মানুহে। চেষ্টা অসাধ্য একো নাই, যিমান পাৰো গৈ আছো আৰু। খালি ৰাস্তাটো বৰ সংকটজনক নহয়, আকৌ এবাৰ কৈছো। অলপ চলপকে আৰু পোৱা যেন অনুভৱ হৈছে। ঘৰ জংঘল, তাৰ মাজেৰে আগুৱাই আগুৱাই গৈ আছো আৰু অলপ ফেজ হৈ লৈছো লগতে। ধুনীয়া পানী খাওঁ খাওঁ লাগিছে। কৈ আছো পাহাৰ বগাই বগাই আকৌ আগমন। পৰিৱেশটো ধুনীয়া, সঁচাকৈ অকণো লেতেৰা নহয়। অলপ অলপকে শুনিছো আৰু, কিন্তু দেখা নাই এতিয়ালৈকে। এইটো আৰু ভয়ানক, এইবাৰ একেবাৰে তললৈ নামিবলগীয়া হৈছে। এবাৰ ওপৰলৈ উঠিলো, এবাৰ তললৈ নামিছো। দিব্য বাবু সাৱধান, মানুহ কিছুমান চেণ্ডেল খুলি লোৱা।
তোমালোকে নোৱাৰিবা গা ধোৱা নোধোৱা একেই হ'ল গোটেই হ'ল বডি এফালৰ পৰা তেতিয়া আজৰি অলপ অলপ শুনিছোঁ আৰু আৱাজটো পালোহি যেন অনুভৱ হৈছে পাইছোহি আৰু দেই এতিয়াহে যদি অকণমান শান্তি কিবা এটা উপভোগ কৰিবলৈ আহিহে পাইছোহি আৰু অলপ চলপকে আৰু দেখিছোঁ ইয়াত পিকনিকো চলিছে এয়া আগতে কোনোবাই পিকনিক খাই গৈছে ফটো তুলিম হয় ৱাও সঁচাকৈ ধুনীয়া পৰিৱেশ এয়াই কাৰ্বি আংলঙৰ মনোমোহা দৃশ্য আহি সঁচাকৈ উৎফুল্লিত হ'লোঁ আৰু যোন যেনেকৈ পাৰে আহিব ইমান ধুনীয়া এটা পৰিৱেশ চাবলৈ এতিয়া অকণমান ভাল লাগিছে আৰু মনটো ফূৰ্তি ফূৰ্তি চেষ্টাৰ অসাধ্য একো নাই এয়া তাৰে প্ৰমাণ এই ছোৱালীকেইজনী অনুভৱ কৰক কেনেকৈ উঠিলে ইমান ওপৰৰ পাহাৰ সেই দুজন মন্দিৰত ওলাইছেহি ফোপাই অভিজ্ঞতা নাই পাহাৰ বগোৱা এইকেইটা অলপ প্ৰব্লেম হৈছে ফটো উঠা চখ পোৱালীকেইটা সেই কুকুৰৰো আগমন ঘটিছে লগতে কুকুৰটোৰ লক্ষ্য কওক কেনেকৈ পাৰ হ'বলৈ ধৰিছে কুকুৰ যাব এতিয়া লগতে ক'বলৈ ধৰিছে চব চেষ্টা কৰিছে কুকুৰটোৱে কিন্তু পাৰ হ'ব নোৱাৰে আহি পৰাৰহে চান্স আছে এখোজ দুখোজকৈ আগবাঢ়িছোঁ বাবু এইপিনে আহা তোমালোক এইপিনে Wow. সুন্দৰ পৰিৱেশ ভাল লাগিল আহি বহুত কষ্ট হ'ল তথাপি আহিলোঁ এবাৰ ইমান এটা ধুনীয়া পৰিৱেশ চাবলৈ কুকুৰো আহিছে উপভোগ কৰিবলৈ মোৰ সতীৰ্থবৃন্দ উঠিব পৰা নাই মই অকলে উঠিলোঁ দেই চাওঁ পোৱালিটো মই অকলে উঠোঁ বহুত বিপদ সংকুল ওপৰলৈ উঠিছোঁ যিমান পাৰোঁ আপোনালোকক দেখাবলৈ মানুহে কয় নোৱাৰা কাম একো নাই
তেওঁ বুলি ময়ো চেষ্টা কৰিছোঁ তাকেই আহি আছোঁ ওপৰলৈ পাইছোঁ সুন্দৰ পৰিৱেশ কেমেৰাই যিমান দূৰ পাৰে দেখুৱাইছোঁ বতৰো বৰ ভাল নহয় অতি সোনকালে ঘূৰিব লাগিব ইয়াৰ পৰা ৱাও ধুনীয়া সঁচাকৈ সুন্দৰ অতিকৈ সুন্দৰ ভিডিঅ'টো যদি সঁচাকৈ ভাল লাগিছে এবাৰ লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব যাব নেকি আৰু ওপৰত যাব নোৱাৰিম কথা আৰু পাঁচটাও আছে আৰু ওপৰত আছে পাঁচটা আছে ওপৰত যাবলৈ ৰাস্তাই নাই যাব নেকি এইফালৰ পৰা ৰাস্তা আছে এইটো কথা মোৰ সতীৰ্থবৃন্দ আৰু উপস্থিত হ'ব নোৱাৰিলে ওপৰলৈ ভাগৰি পৰিছে অকল মইহে আছোঁ ওপৰত সুন্দৰ অতি সুন্দৰ ফটো উঠি যাম আৰু ওপৰলৈ আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ ওপৰতো আছে দুটা সুন্দৰ hello. ওপৰলৈ উঠাটো অৱশ্যে ভুল তথাপি আপোনালোকক দেখাবলৈ যিমান পাৰোঁ চেষ্টা কৰি আছোঁ সুন্দৰ অতি সুন্দৰ প্ৰকৃতিৰ লীলাভূমি সেয়া কষ্ট কেনেকৈ পকাইছে দেখিছে নহয় জংঘল আঁতৰাই আহিবলগীয়া হৈছে নেদেখা বস্তু এটা চাবলৈতো চবৰে হেঁপাহ থাকে দেখাবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ বতৰ বৰ ভাল নহয় আমিও চাগে বেছি দূৰ আৰু নাযাম যিমান পাৰোঁ গৈছোঁ পাহাৰ বগোৱা অভ্যাস নাই তথাপি গৈ আছোঁ যিমান দূৰ মোৰ লগততো আৰু 4জন আছিলে এতিয়ালৈকে এজনো অহা নাই মই অকলে আগবাঢ়ি আছোঁ মানুহৰ মুখত শুনিছিলোঁ পাহাৰ বগোৱাটো ইমান সহজ কথা নহয় তথাপি আহিছোঁ আৰু যিমান পাৰোঁ আপোনালোকক দেখাম বুলি আৰু ওপৰলৈ যাব নোৱাৰে দেই আছে
এইটো ইয়াৰ দ্বিতীয়টো ৱাটাৰ ফল আৰু ওপৰলে 3-4টামান আছে যাবতো পাৰিম আশা কম আৰু চেষ্টা নকৰা ভাল বহুত ওপৰলৈ আহিলোঁ আৰু ওপৰলৈ যোৱাটো সম্ভৱ নহয় ভিডিঅ' বনাইছে নেকি অঁ আৰু ওপৰলৈ যায় এনেকা আৰু ওপৰলৈ যোৱাটো সম্ভৱ নহয়